নমস্কাৰ নতুন এটা খবৰ হৈতে আপোনালোকৰ মাজলৈ পুনৰবাৰ আহিছো। আপোনালোকে গম পাইছেনে যে আধাৰ কাৰ্ড আৰু আপোনালোকৰ যিটো ভোটাৰ আইডি আছে সেই ভোটাৰ আইডিটো লিংক কৰিব লাগিব। চৰকাৰ ফালৰ পৰা কেন্দ্ৰীয় চৰকাৰ ফালৰ পৰা ঘোষণা কৰিছে আৰু পৰ্টেলত গৈ ৱেবছাইটৰ জৰিয়তে আপোনালোকে এতিয়া সেইটো লিংক কৰিব পাৰিব। আপোনালোকে কেনেদৰে লিংক কৰিব পাৰিব, কি কৰিব লাগিব, এই ভিডিঅ'ৰ জৰিয়তে আমি সবিশেষ গোটেইখিনি কথা আলোচনা কৰিম, দেখাম, ক'ম। আপোনালোকে গম পাইছিল পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰিবলৈ দিছিল, কেনেদৰে লিংক কৰিব পাৰিছিল, এটা ৱেবছাইটত গৈ পেলাই আপোনালোকে লিংক কৰিব লাগিছিল, কেনেদৰে লিংক কৰিব লাগে নালাগে সেইখিনি গোটেইখিনি মই ভিডিঅ' অলৰেডি আগত দি থৈছো পান কাৰ্ডৰ ওপৰত। সেইটো কথা এতিয়া আৰু বেছি বহলাই নাথাকো। আপোনালোকক এতিয়া যিটো ভোটাৰ আইডি, আপোনাৰ যিটো ভোটাৰ কাৰ্ড আছে সেই ভোটাৰ কাৰ্ডটোৰ লগত আপোনাৰ যিটো আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডটো লিংক কৰিব লাগিব। মানে আপোনালোকৰ ভোটৰ যিটো নম্বৰ আছে ভোটাৰ কাৰ্ডৰ, সেই ভোটাৰ কাৰ্ডৰ নম্বৰটো আৰু আধাৰ নম্বৰটো লিংক কৰিব লাগিব। মোবাইল নাম্বাৰ জৰিয়তে আপোনালোকে লিংক কৰিব পাৰিব। ৱেবছাইটত গৈ পেলাই আপোনালোকে সেইখিনি গোটেইখিনি কৰিব লাগিব। আপোনালোকৰ গোটেইখিনি কথা এই ভিডিঅ'ৰ জৰিয়তে আমি ক'বলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাখিনি জানিব পাৰে। আহক তেতিয়াহ'লে মই গোটেইখিনি কথা আপোনালোকক দেখাই দিওঁ। দেখাই দিয়াৰ আগতে আপোনালোকে আমাৰ চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। আৰু বন্ধুসকল, আপোনালোকক এটা কথা ক'ব বিচাৰো, মোৰ এই ইনষ্টাগ্ৰামৰ আইডি লিংকটো এই ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, গতিকে আপোনালোকক মই গোটেইখিনি ভালদৰে দেখাই দিওঁ। ভোটাৰ আইডি আৰু আধাৰ কাৰ্ড লিংক কৰাটো কিয় জৰুৰী? আপোনালোকে গম পাইছে ভোটাৰ আৰু আধাৰ কাৰ্ড লিংক কৰিব কৈছে, লিংক কৰাটো কিয় জৰুৰী হৈ পৰিছে এই সময়ত, আপোনালোকে সেইখিনি কথা জানিব পাৰিব। আৰু ঘৰতে বহি কেনেদৰে কৰিব লিংক, আপোনালোকে ঘৰতে বহি আপোনাৰ মোবাইলটোৰ পৰা কেনেদৰে আধাৰ কাৰ্ড আৰু ভোটাৰ আইডি লিংক কৰিব পাৰিব সেই বিষয়ে আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে গোটেইখিনি জানিব পাৰিব। কিয় জৰুৰী হৈ পৰিছে আৰু লগতে কিয় কৰিব লাগে আৰু লগতে কেনেদৰে কৰিব পাৰিব আপোনাৰ মোবাইলটোৰ জৰিয়তে গোটেইখিনি কথা আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব। ভাৰতৰ নিৰ্বাচন আয়োগে আধাৰ কাৰ্ড আৰু ভোটাৰ পৰিচয় পত্ৰ সংযোগ কৰিবলৈ এটা বিশেষ অভিযান আৰম্ভ কৰিছে। আয়োগে দাবী কৰিছে যে এই কাৰ্যৰ দ্বাৰা ভোটাৰ তালিকাৰ নকল কাৰ্যৰ পৰা আঁতৰত থাকিব পৰা যাব আৰু নিৰ্বাচনৰ ৰিগিং প্ৰতিৰোধ কৰাত সহায় কৰিব। আপোনালোকে গম পালে কিয় কৰিব লাগে? এতিয়া আপোনালোকৰ যিটো আধাৰ কাৰ্ড আৰু ভোটাৰ আইডি আছে লিংক এইকাৰণে কৰিবলৈ দিছে যে ভোটাৰ তালিকাৰ পৰা যি নকল সেই নকল কাৰ্য আঁতৰাবৰ বাবে, ভোটাৰ তালিকা কিছুমান নকল হয় সেই নকল কাৰ্য আঁতৰাবৰ বাবে এতিয়া আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ড লিংক কৰিব কৈছে। সেই দুটা লিংক কৰাৰ লগে লগে ভোটাৰ তালিকাত যি নকল হয় আৰু নিৰ্বাচনত যি ৰিগিং হয় সেইবোৰ প্ৰতিৰোধ কৰিব পৰা যাব বুলি নিৰ্বাচন আয়োগৰ ফালৰ পৰা জনাইছে। সেইবাবে সকলোকে আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ড লিংক কৰিব কৈছে। আপোনালোকে ইউটিউবত বেলেগ বেলেগ ধৰণে ভিডিঅ' পাই যাব, ভিডিঅ' এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই যাব হয়তো যে আধাৰ কাৰ্ড আৰু আপোনালোকৰ যিটো ভোটাৰ আইডি আছে সেইটো লিংক কৰাৰ বাবদ আপোনালোকক চৰকাৰে পইচা দিব, এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে এনেকুৱা ধৰণৰ থাম্বনেইলত দেখা পাই যাব পাৰে ইউটিউবত। বন্ধুসকল, আপোনালোকক মই এতিয়া এই ভিডিঅ'ৰ জৰিয়তে গোটেইখিনি কৈছোঁৱেই, আপোনালোক দেখাই দিছোঁ কিহৰভাৱে লিংক কৰিব কৈছে। এনেকুৱা ধৰণৰ বন্ধুসকল ভিডিঅ' বা থাম্বনেইল বা কিবা কোনোবাই ক'লোঁ আপোনালোকে যাতে বিশ্বাস নকৰে, আপোনালোকক মই এই গোটেইখিনি এই ভিডিঅ'ৰ জৰিয়তে দেখাই দিছোঁ। আপোনালোকে গম পালে এতিয়া কিহৰভাৱে আপোনালোকক কোনো ধৰণৰ পইচা নিদিয়ে চৰকাৰে, আপোনালোকৰ যিটি নিৰ্বাচন আয়োগৰ যি নকল কাৰ্য হয় আৰু লগতে ৰিগিং প্ৰতিৰোধ কৰিবৰ বাবে এই কাৰ্যটো হাতত লৈছে। উল্লেখ্য যে কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ নিৰ্বাচন আইন সংশোধনৰ বাবে এখন বিধেয়ক আনিছিল। উক্ত বিধেয়কখন সংসদৰ দ্বাৰা গৃহীত হৈছে আৰু এতিয়া এখন আইনত পৰিণত হৈছে। ইয়াৰ পিছত ভোটাৰ পৰিচয় পত্ৰ আৰু আধাৰ কাৰ্ড সংযোগ কৰাৰ পথ পৰিষ্কাৰ কৰা হৈছে। অৱশ্যে ইয়াক সংযোগ কৰাৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে স্বেচ্ছামূলক, অৰ্থাৎ ভোটাৰসকলক সংযোগ কৰিবলৈ বাধ্য কৰা নহ'ব। এতিয়া আপোনালোকে তলত চাওক, NVSP পৰ্টেলত ভোটাৰ আইডি আধাৰ যোগ, আপোনালোকে এতিয়া ভোটাৰ আইডি আৰু আধাৰ কেনেদৰে সংযোগ কৰিব পাৰিব এই প্ৰচেছটো ক'ব বিচাৰিছোঁ, আপোনালোকে মন দি চাই ল'ব। এক নম্বৰত ইয়াত উল্লেখ কৰিছে আধাৰ আৰু ভোটাৰ পৰিচয় পত্ৰ লিংক কৰিবলৈ প্ৰথমতে আপুনি NVSP যিটো ৰাষ্ট্ৰীয় ভোটাৰ সেৱা পৰ্টেল পঞ্জীয়ন কৰিব লাগিব। আপোনালোকে এটা ব্ৰাউজাৰ অপেন কৰি তাত চিম্পলি চাৰ্চ কৰিব লাগিব www.nvsp.in। এইবুলি চাৰ্চ কৰি দিয়াৰ লগে লগে যিটো ৰাষ্ট্ৰীয় ভোটাৰ সেৱা পৰ্টেল আছে সেই পৰ্টেলটোলৈ আপোনালোক গুচি যাব। এতিয়া দুই নম্বৰত কৈছে এতিয়া পৰ্টেলৰ হোম পেজত, আপোনালোকে হোম পেজত যোৱাৰ পিছত ইলেক্টৰেল ৰুলত ক্লিক কৰিব লাগিব। আপোনালোকে যেতিয়া ৱেবছাইটটোৰ জৰিয়তে হোম পেজটোলৈ যাব, হোম পেজটোত যোৱাৰ পিছত আপোনালোকে ইলেক্টৰেল বুলি এটা ৰুল পাব, আপোনালোকে সেই ৰুলত আপোনালোকে ক্লিক কৰিব লাগিব। তিন নম্বৰতে কৈছে তাৰপিছত আপোনাৰ ভোটাৰ আইডি বিৱৰণ দাখিল কৰিব লাগিব। আপোনালোকে ইলেক্টৰেল ৰুলত আপোনালোকে ক্লিক কৰাৰ পিছত আপোনালোকে ভোটাৰ আইডি বিৱৰণ দাখিল কৰিব লাগিব। ভোটাৰ আইডি বিৱৰণ দাখিল কৰাৰ পিছতে চাৰি নম্বৰত কৈছে এতিয়া সোঁফালে ফিট আধাৰ নম্বৰ ক্লিক কৰক। আপোনালোকে ফিট আধাৰ নম্বৰত ক্লিক কৰক আৰু আধাৰ কাৰ্ডৰ বিৱৰণ আৰু ই
PIC যেটো আপোনালোকে EPIC যেটো নম্বৰ আছে আপোনালোকৰ ভোটা কাৰ্ডটো আছে সেইটো নম্বৰ সেই ভোটা কাৰ্ডত থকা EPIC নম্বৰটো আপোনালোকে দাখিল কৰিব লাগিব আধাৰ বিৱৰণ তাৰ পিছত আপোনালোকে EPIC নম্বৰটো দাখিল কৰিব লাগিব তাৰ পিছত পাঁচ নম্বৰে কৈছে ইয়াৰ পিছত আপোনাৰ পঞ্জীভুক্ত মোবাইল নম্বৰ বা ইমেইলত এটা OTP যাব আপোনালোকৰ যেটো মোবাইল নম্বৰ দিয়া আছে ভোটা কাৰ্ড বা আপোনালোকৰ আধাৰ নম্বৰত সেই মোবাইল নম্বৰটোত এটা OTP যাব বা আপোনালোকৰ যেটো মেইল দিয়া আছে সেই মেইলটোত এটা OTP যাব আপোনালোকে সেই OTPটো আকৌ পুনৰ বহুৱাব লাগিব তাৰপা ছয় নম্বৰত কি কৈছে আপোনালোকে চাওক আপুনি সেই OTP দাখিল কৰাৰ লগে লগে স্ক্ৰীণত আধাৰ আৰু ভোটাৰ ID লিংক হোৱা নটিফিকেশ্যনটো ওলাই যাব আপোনালোকে যেতিয়া OTPটো আপোনালোকে বহুৱাই ছাবমিট কৰি দিব ছাবমিট কৰি দিয়াৰ লগে লগে স্ক্ৰীণত আপোনালোকৰ যিটো আধাৰ আৰু ভোটাৰ ID লিংক হোৱা সেইটো আপোনালোকৰ নটিফিকেশ্যন ওলাই যাব তাৰপাছত আপোনালোকে আৰু একো কৰিব নালাগে আপোনালোকে সেই কণ্টেই ছয় নম্বৰ ষ্টেপটো লাগে আপোনালোকৰ কাম কমপ্লিট হৈ যাব ছাকচেছফুল হৈ যাব এইখিনি কৰিব লাগে কিন্তু এইখিনি কামকে এতিয়া আপোনালোকে ৱেবছাইটটোত গৈ পেলাই পৰ্টেলটোত কৰিবগৈ লাগিব যদি আপোনালোকে ৱেবছাইটটোত গৈ পৰ্টেলটোত কৰিবগৈ নোৱাৰে এতিয়াও আপোনালোকে কৰিব নোৱাৰিম বুলি ভাবি আছে তেতিয়াহ'লে কমেণ্ট এটা কৰি দিব নেক্সট এটা ভিডিঅ'ত মই পৰ্টেলত গৈ পেলাই কেনেদৰে আপোনালোকে বনাব লাগে ষ্টেপ বাই ষ্টেপ প্ৰচেছটোত দেখাই দিম আৰু কিন্তু বন্ধুসকল আপোনালোকে SMS জৰিয়তেও আপোনালোকে কিন্তু এই আধাৰ কাৰ্ড আৰু ভোটাৰ ID লিংক কৰিব পাৰিব কেনেদৰে লিংক কৰিব পাৰিব সেইটো মই প্ৰচেছটো আপোনালোকক কৈ দিছোঁ আপোনালোকে মন দি শুনি ল'ব ইয়াৰ উল্লেখ কৰিছে SMSৰ জৰিয়তে ভোটাৰ ID আধাৰ লিংক কৰক এতিয়া কেনেদৰে লিংক কৰিব মই সেইটো আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ আপুনি ভোটাৰ ID আধাৰ লিংকৰ বাবে অনুৰোধ কৰি 166166 বা 51969লৈ 51969লৈ SMS প্ৰেৰণ কৰিব লাগিব আপোনালোকে এই নম্বৰ দুটালৈ আপোনালোকে SMS প্ৰেৰণ কৰিব লাগিব অনুৰোধ কৰিব লাগিব SMSৰ এটা বিশেষ ফৰ্মেট থাকিব য'ত ভোটা পৰিচয় নম্বৰ দিয়াৰ পিছত লিখি আধাৰ নম্বৰে 166 বা 51969লৈ SMS প্ৰেৰণ কৰিব লাগিব আপোনালোকে গম পালে আপোনালোকে এটা অনুৰোধ মেছেজ এনেদৰে পঠিয়াব লাগিব বন্ধুসকল আপোনালোকৰ মেছেজটোৰ জৰিয়তে সম্পূৰ্ণ ছাকচেছফুল হ'বনে নহ'ব মই ক'ব নোৱাৰিম কিন্তু আপোনালোকে পৰ্টেলটোত গৈ পেলাই ৱেব পৰ্টেলটোত গৈ পেলাই আপোনালোকে ধুনীয়াকৈ তাত একদম আপোনালোকে নিজে কৰি ল'ব পাৰিব আপোনালোকৰ সন্মুখত নটিফিকেশ্যন ওলাই যাব ছাকচেছফুল বুলি কিন্তু মেছেজটোৰ জৰিয়তে আপোনালোকৰ সম্পূৰ্ণকৈ ছাকচেছ হ'বনে নহ'ব মই কৰিব নোৱাৰিম এতিয়া কিয়নো মই মেছেজ কৰি তেনেকৈ পোৱা নাই নাই মেছেজটো দি পেলাই চোৱা নাই যে ছাকচেছ হয়নে নহয় কিন্তু পৰ্টেলটোত গৈ পেলাই চাইছোঁ যে পৰ্টেলটোৰ জৰিয়তে ছাকচেছ হয় আপোনালোকে এতিয়ালৈকে ৱেবছাইট আৰু SMSৰ জৰিয়তে কেনেদৰে আপোনালোকে আধাৰ কাৰ্ড আৰু ভোটাৰ ID লিংক কৰিব লাগে সেইখিনি কথা জানিলে এতিয়া আপোনালোকে ফোন কৰি ডাইৰেক্ট ফোন কৰিও আপোনালোকে আধাৰ কাৰ্ড আৰু ভোটাৰ ID লিংক কৰিব পাৰে ইয়াত উল্লেখ কৰিছে কলৰ জৰিয়তে ভোটাৰ ID আধাৰ লিংক কৰক আপুনি কল চেণ্টাৰৰ নম্বৰত ফোন কৰি ভোটাৰ ID আৰু আধাৰ সংযোগ কৰিব পাৰে আপোনাৰ ভোটাৰ পৰিচয় পত্ৰ আৰু আধাৰ কাৰ্ডৰ বিষয়ে তথ্য দি 1950190 নম্বৰত ফোন কৰি লিংক কৰিব পাৰে আপুনি গম পালে এতিয়া আপোনালোকৰ ৱেবছাইটৰ জৰিয়তে আপোনালোকে মেছেজ কৰি আপোনালোকে ফোন কৰি এই তিনিটা প্ৰচেছৰ জৰিয়তে আপোনালোকে ভোটাৰ কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰিব পাৰিব আপোনালোকক মই গোটেইকেইটা প্ৰচেছ কৈ দিলোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে যদি আপোনালোকে কিবা কনফিউজ আছে কমেণ্ট কৰিব আৰু বন্ধুসকল ভিডিঅ'টো যদি চাই ভাল পালে লাইক এটা কৰিব আৰু লগতে বন্ধুসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব 30,000 হ'বলৈ গৈ আছে সোনকালে 30,000 কৰি দিয়ক আৰু 30,000 পাছত 50,000 কৰি দিব তেনেদৰে আপোনালোকৰ মৰম ভোট দি গৈ থাকিব আৰু বন্ধুসকল ইনষ্টাগ্ৰাম ID লিংকটো এই ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে ইনষ্টাগ্ৰামতো অলপ মৰম দিব বুলি আশা ৰাখিলোঁ আজি ভিডিঅ'টো ইমানেই আছিলে আপোনালোকৰ যদি কিবা জানিব লগা আছে বা আপোনালোকে যদি পৰ্টেলৰ জৰিয়তে কেনেদৰে ষ্টেপ বাই ষ্টেপ কৰিব লাগে লিংক চাব বিচাৰে কমেণ্ট কৰিব নেক্সট ভিডিঅ'ত মই দেখাই দিম সকলোখিনি থেংক ইউ